মনত আশা আছিল এখন ছাগলী ফাৰ্ম খোলাৰ। সিয়ে মনতে পণ লৈ জৰে তৰেৰ পৰা চুৰি কৰিলে ছাগলী। তাৰপিছত চুৰি কৰা ছাগলীৰে জয়ন্তই খুলিলে এখন ফাৰ্ম। পিছে জয়ন্ত ছাগলী ফাৰ্মত লাগিল কেনা। হঠাৎ গাঁওখনৰ প্ৰায়বোৰ মানুহৰ গঁৰালৰ পৰাই নোহোৱা হ'ল ছাগলী। বহু বিচাৰ খোচাৰ কৰিলে পিছে এটাও ছাগলী নোলাল। তাৰপিছতেই কাহিনী টুইষ্ট। এইজন জয়ন্ত। এই জয়ন্তই কিবা এটা কৰিম বুলি ভাবি এজন যুৱকক লগত লৈ কলিয়াবৰ চাহ বাগিচা আৰু দাঁতি কাষৰীয়া বহু অঞ্চলৰ পৰা দীৰ্ঘদিন ধৰি চুৰি কৰিছিল বহু ছাগলী। সেই ছাগলীৰে জয়ন্তই খুলিছিল এখন ফাৰ্ম। পিছে জয়ন্তৰ ফাৰ্মত পুৱাই উপস্থিত হ'ল স্থানীয় লোক আৰু ফাৰ্মত গৈ তেওঁলোকে চিনি পালে নিজৰ নিজৰ ছাগলীকেইটা। কালি মই বেলেগ এজনৰ ছাগলী হেৰাইছিলে, এই ল'ৰাটোক ধৰিলে, কিন্তু ছাগলীটো পালে, কিন্তু ল'ৰাটোক ধৰাত সি ল'ৰাটোক কৈছিলে অমুকৰ ঘৰত ছাগলী বেচিছোঁ, কিন্তু মোৰ ছাগলীটো মই কালি ইয়াৰ পৰা গৈ থানাৰ পৰা গৈ ছাগলীজনী গঁৰালত চাইছোঁ, গঁৰালত ছাগলী নাই, ক'লা ছাগলীয়ে 500 টকা আছিলে, কিন্তু মোৰ পহলা ছাগলী তাত নাছিলে। আজি দুপৰীয়া মোৰ দাদাই ক'লে আৰু এবাৰ গৈ তেওঁ বিচাৰিয়ে, তেতিয়া মই যাওঁতে মই দেখিছোঁ গঁৰালৰ ভিতৰত ছাগলীটো আছে মোৰ ঠাই ছাগলী, আৰু লগত মাইকী ছাগলী এজনী আছিলে পহলা ৰঙৰ। ক'ত পালে? এইটো আমাৰ পাব্লিচাৰৰ মিছেছৰ ঘৰৰ বেগ চাগে। এই কোনে চুৰ কৰিছিলে? এইটোতো মই চুৰটো গম নাপাম, বাগানৰ বুলি কৈছে, এতিয়া বাগানৰ লগত আৰু কোনোবা মিক্স আছে। আমাক ধৰিছে আজি? ধৰিছে মানে কি, পাব্লিচাৰৰ মিছেছে কৈছে আমাৰ জয়ন্ত ভাইটি হয়, সেই ভাইটিয়ে বোলে লৈছে ছাগলী, কিনি লৈছে। আৰু আজি ইয়াত কিমান ছাগলী উদ্ধাৰ কৰিছে? আজি আমাৰ ইয়াত 5টা ছাগলী, 6টা ছাগলী উদ্ধাৰ হৈছে। আৰু বৰ্তমান বহুকেইটা ছাগলী পোৱা নাই বুলি পিছত জয়ন্তৰ ছাগলী ফাৰ্মৰ পৰা নিজৰ ছাগলী লৈ যায় গৰাকীয়ে আৰু ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ জয়ন্তৰ লগতে আন এজন যুৱককো আটক কৰে। ছাগলী ফাৰ্ম খোলাৰ সপোন পূৰণ নহ'ল জয়ন্তৰ। কলিয়াবৰৰ পৰা দীপু বৰাৰ ৰিপৰ্ট, টাইম 8।